এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো ব্ৰজন্মা চহৰীয়াই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, ৰাজ্যত ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন আৰু অৰুণোদয় আঁচনিৰ সুবিধা গ্ৰহণ কৰা লোকসকলক একত্ৰিত কৰি আজিৰে পৰা প্ৰাৰম্ভিক জৰীপ, ৰাজ্যত আজিৰে পৰা নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ৰ অধীনত 4 বছৰীয়া স্নাতক শিক্ষাৰ পাঠ আৰম্ভ, অসমত ৰেল, বিমান আৰু পথ যাতায়াত ব্যৱস্থাৰ উন্নীতকৰণৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ 3,128 কোটি টকা আবণ্টন, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ স্থায়ী ন্যায়াধীশ হিচাপে আজি 5গৰাকী ন্যায়াধীশৰ শপত গ্ৰহণ আৰু ত্ৰিনিদাদত আজি ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজৰ 3খনীয়া এদিনীয়া ক্ৰিকেট শৃংখলাৰ 3য়খন খেল, দুয়োটা দলৰ মাজত অহা 3 আগষ্টৰ পৰা 5খন T20 আন্তঃৰাষ্ট্ৰীয় খেল। ৰাজ্য চৰকাৰে চলিত মাহটোত ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন আৰু অৰুণোদয় আঁচনিৰ সুবিধা গ্ৰহণ কৰা লোকসকলক একত্ৰিত কৰাৰ লগতে জৰীপৰ বাবে প্ৰশ্নাৱলী, নিৰ্দেশনা আদি প্ৰস্তুত কৰাৰ দিহা কৰিছে। আজিৰে পৰা 15 ছেপ্টেম্বৰলৈ প্ৰাৰম্ভিক জৰীপ তথা 10ৰ পৰা 20 ছেপ্টেম্বৰলৈ বিভিন্ন বিভাগৰ দ্বাৰা প্ৰত্যয়িতকৰণৰ কাম আৰম্ভ কৰা হ'ব। ইয়াৰ পাছত অহা 1 অক্টোবৰৰ পৰা 15 অক্টোবৰলৈ মন্ত্ৰী আৰু বিষয়াসকলে গাঁওসমূহ পৰিদৰ্শন কৰিব। উল্লেখযোগ্য যে চৰকাৰে প্ৰশাসন ব্যৱস্থাটো জনসাধাৰণৰ মাজলৈ লৈ যোৱাৰ বাবে ৰাজ্যৰ সমাধান শীৰ্ষক ব্যাপক কাৰ্যসূচীৰ অধীনত মুখ্যমন্ত্ৰীৰ উপৰি বিভিন্ন বিভাগৰ মন্ত্ৰী আৰু অন্যান্য চৰকাৰী বিষয়াসকলে 15 দিনৰ ভিতৰত 25,000খন গাঁও পৰিদৰ্শন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই পৰিদৰ্শন কালত গাঁওসমূহৰ সামাজিক আন্তঃগাঁথনিৰ বুজ লোৱাৰ লগতে বিভিন্ন আঁচনি ৰূপায়ণৰ অগ্ৰগতি চালি জাৰি চোৱা হ'ব। তদুপৰি জনসাধাৰণৰ পৰা প্ৰত্যক্ষভাৱে তেওঁলোকৰ অভাৱ অভিযোগৰ বুজ লোৱা হ'ব। এই কাৰ্যসূচীৰ অধীনত মন্ত্ৰীসকলৰ ভ্ৰমণৰ পূৰ্বে চৰকাৰী বিষয়াসকলে প্ৰতিখন গাঁৱৰ হিতাধিকাৰীসকলৰ তথ্য আৰু আঁচনিসমূহৰ পৰা তেওঁলোকে সঠিকভাৱে উপকৃত হৈছে নে নাই এই বিষয়ে অৱগত হ'ব। অসমৰ শিক্ষাখণ্ডত নতুন অধ্যায়ৰ সূচনা কৰি আজিৰে পৰা ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ৰ অধীনত 4 বছৰীয়া স্নাতক শিক্ষাৰ পাঠ আৰম্ভ হ'ব। শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে এই বিষয়ে প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী ডাঃ হিমন্ত বিশ্ব শৰ্মাই সকলো ৰাজ্যিক বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ত ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 আনুষ্ঠানিকভাৱে মুকলি কৰিছিল। এই নীতি কাৰ্যকৰী কৰা অসম হৈছে দেশৰ ভিতৰতে প্ৰথমখন ৰাজ্য। এই 4 বছৰীয়া পাঠ্যক্ৰমত শিক্ষাৰ্থীৰ বাবে বহু সুযোগ আছে। 4 বছৰীয়া পাঠ্যক্ৰমৰ স্নাতক পৰ্যায়ৰ বছৰ অধ্যয়ন কৰিলে শিক্ষাৰ্থীয়ে ডিপ্লমা লাভ কৰাৰ বিপৰীতে 3 বছৰ সম্পূৰ্ণ হোৱা শিক্ষাৰ্থীসকলক স্নাতক ডিগ্ৰী প্ৰদান কৰা হ'ব। আনহাতে চতুৰ্থ বৰ্ষ সম্পূৰ্ণ কৰা শিক্ষাৰ্থীয়ে অনাৰ্চৰ সৈতে স্নাতক ডিগ্ৰী লাভ কৰিব। শিক্ষা বিভাগৰ সূত্ৰই প্ৰকাশ কৰা মতে অহা বছৰৰ পৰা ৰাষ্ট্ৰীয় পৰীক্ষা সংস্থা NPAৰ দ্বাৰা বিশ্ববিদ্যালয়সমূহক নামভৰ্তিৰ বাবে সৰ্বভাৰতীয় পৰ্যায়ৰ সমূহীয়া বিশ্ববিদ্যালয় প্ৰৱেশ পৰীক্ষা অনুষ্ঠিত হ'ব। শিক্ষামন্ত্ৰী শ্ৰী পেগুৱে এই কাৰ্যসূচীয়ে অসমৰ শিক্ষাখণ্ডত ইতিবাচক পৰিৱৰ্তন আনিব বুলি আশা প্ৰকাশ কৰিছে। ফেৰী যাত্ৰীৰ বৰ্ধিত চাহিদাৰ প্ৰতি লক্ষ্য ৰাখি ফেৰী যাত্ৰীৰ বাবে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে 10খন নতুন ফেৰী প্ৰৱৰ্তন কৰিছে। ইয়াৰে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত চলা 3টা ঘাটত 2খনকৈ ফেৰীৰ নতুন সংযোজন হোৱাৰ লগতে নদীদ্বীপ উমানন্দৰ বাবে 1খন আৰু মাজুলীৰ বাবে 3খন নতুন ফেৰীৰ সেৱা আগবঢ়োৱা হ'ব। নতুন জাহাজসমূহত বাহনৰ বাবে পূৰ্বতকৈ বেছি ঠাই ৰখা হৈছে। কাইলৈ অৰ্থাৎ 2 আগষ্টত গুৱাহাটীত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু কেন্দ্ৰীয় জাহাজ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই নতুন ফেৰী সেৱা মুকলি কৰাৰ কথা। সম্প্ৰতি ৰজাদুৱাৰ ঘাটলৈ 2খন ফেৰীৰে 15টা, মধ্যম খণ্ড ঘাটলৈ 2খন ফেৰীৰে 13টা আৰু 3খন ফেৰীৰে মাজগাঁও ঘাটলৈ 15টা ক্ষেপত নিশা 9 বজালৈ সেৱা অব্যাহত আছে। আজি বিশ্ব স্তনপান দিৱস। মাতৃদুগ্ধৰ উপকাৰিতা সন্দৰ্ভত সজাগতা সৃষ্টিৰ উদ্দেশ্যে আজিৰে পৰা 7 আগষ্টলৈ বিভিন্ন কাৰ্যসূচীৰে এই দিৱস ৰূপায়ণ কৰা হ'ব। মাতৃদুগ্ধই শিশুৰ সকলো দিশৰ বিকাশত সহায় কৰাৰ লগতে শিশুটিক বিভিন্ন ৰোগৰ সংক্ৰমণৰ পৰাও সুৰক্ষিত কৰে। কেৱল মাতৃদুগ্ধই ডায়েৰিয়া বা নিউমনিয়াৰ দৰে ৰোগৰ ফলত শিশুৰ মৃত্যুৰ হাৰ হ্ৰাস কৰে। মাতৃদুগ্ধই শিশুক ৰোগৰ পৰা ক্ষিপ্ৰতাৰে আৰোগ্য হোৱাত সহায় কৰাৰ লগতে মাতৃৰ সুস্বাস্থ্যও বৰ্তাই ৰাখে। ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমে স্বাস্থ্য সম্পৰ্কীয় যিকোনো তথ্যৰ বাবে 104 নম্বৰত ডায়েল কৰাৰ বাবে আহ্বান জনাইছে।
ডিডি স্পৰ্টছ টেলিভিছন চেনেলৰ জৰিয়তে আজিৰে পৰা ফিট ইণ্ডিয়া কুইজ 2022ৰ ৰাজ্যিক পৰ্যায়ৰ চূড়ান্ত ৰাউণ্ডসমূহ প্ৰচাৰ কৰা হ'ব। যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰালয়ে জনোৱা অনুসৰি প্ৰতিখন ৰাজ্যৰ বাবে এটাকৈ মুঠ 36টা খণ্ড প্ৰচাৰ কৰা হ'ব। প্ৰতিদিনে পুৱা 11 বজাত এই খণ্ডসমূহ প্ৰচাৰ কৰা হ'ব। প্ৰথম খণ্ড হিচাপে মধ্যপ্ৰদেশৰ চূড়ান্ত ৰাউণ্ড প্ৰচাৰ কৰা হ'ব। প্ৰচাৰ ভাৰতী স্পৰ্টছৰ ইউটিউব চেনেলতো এই খণ্ডসমূহ আপলোড কৰা হ'ব। ফিট ইণ্ডিয়া কুইজৰ দ্বিতীয় সংস্কৰণৰ ৰাজ্যিক পৰ্যায়ৰ চূড়ান্ত ৰাউণ্ডত প্ৰতিখন ৰাজ্যৰ পৰা 4টাকৈ দলে অংশগ্ৰহণ কৰিছে। জিলা আৰু জ'নেল পৰ্যায়ত শ্ৰেষ্ঠত্ব প্ৰদৰ্শন কৰা দলসমূহে ৰাজ্যিক পৰ্যায়ৰ ফাইনেললৈ যোগ্যতা অৰ্জন কৰিছে। কেন্দ্ৰীয় যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে বিগত 23 জুলাইত দেশৰ মুঠ 36খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ 72গৰাকী বিদ্যালয়ৰ শিক্ষাৰ্থীক ৰাষ্ট্ৰীয় ৰাউণ্ডলৈ যোগ্যতা অৰ্জন কৰাৰ বাবে শুভেচ্ছা জ্ঞাপন কৰিছিল। প্ৰতিখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ পৰা বিজয়ী বিদ্যালয়খনে মুঠ 2,50,000 টকা পুৰস্কাৰ হিচাপে লাভ কৰে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূবত ৰেল, বিমান আৰু পথ যাতায়াত ব্যৱস্থাৰ উন্নীতকৰণৰ বাবে অসমলৈ 3,128 কোটি টকাৰ আবণ্টন দিছে। কেন্দ্ৰীয় চৰকাৰে মূলধনী বিনিয়োগৰ বাবে 2023-24 বৰ্ষত ৰাজ্যসমূহলৈ আগবঢ়োৱা বিশেষ সাহায্য আঁচনিৰ অধীনত এই ধনৰাশি আগবঢ়াইছে। ইয়াৰ ভিতৰত 1,514,83,00,000 টকা ইতিমধ্যে মোকলাই দিয়া হৈছে। একেটা শিতানত উত্তৰ পূবৰ আন কেইখন ৰাজ্যলৈও মুঠ 8,533 কোটি টকাৰ আবণ্টন দিয়া হৈছে। উল্লেখযোগ্য যে উত্তৰ পূবত চলি থকা 1,909 কিলোমিটাৰ দৈৰ্ঘ্যৰ মুঠ 19টা ৰেল প্ৰকল্পৰ কাম কাজৰ বাবে মুঠ 81,941 কোটি টকাৰ ব্যয় ধাৰ্য কৰা হৈছে। একেদৰে বিমান যোগাযোগৰ দ্বাৰা অঞ্চলটোৰ যাতায়াত ব্যৱস্থা শক্তিশালী কৰি তোলাৰ বাবে উড়ান আঁচনিৰ অধীনত উত্তৰ পূবত 64টা আকাশী পথ বিকশাই তোলা হৈছে। অঞ্চলটোত 2014 চনত 9টা কাৰ্যক্ষম বিমানবন্দৰ আছিল যদিও বৰ্তমান ইয়াৰ সংখ্যা 16লৈ বৃদ্ধি হৈছে। অসমৰ উপৰি অৰুণাচল প্ৰদেশ, মণিপুৰ, মেঘালয় আৰু ত্ৰিপুৰাত 1,543 কোটিৰো অধিক ব্যয় সাপেক্ষ 13টা গুৰুত্বপূৰ্ণ আন্তঃগাঁথনিমূলক প্ৰকল্পৰ কাম কাজ অব্যাহত আছে বুলি কেন্দ্ৰীয় চৰকাৰৰ সূত্ৰই প্ৰকাশ কৰিছে। ইপিনে কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ৰ উদ্যোগত উত্তৰ পূবৰ ৰাজ্যসমূহত 1,02,594 কোটি টকা ব্যয় সাপেক্ষ ভালেসংখ্যক পথ নিৰ্মীয়মান অৱস্থাত আছে বুলি চৰকাৰী সূত্ৰটোৱে প্ৰকাশ কৰে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ স্থায়ী ন্যায়াধীশ হিচাপে নিযুক্তি লাভ কৰা 5গৰাকী ন্যায়াধীশে আজি শপত গ্ৰহণ কৰিব। শপত গ্ৰহণ কৰিবলগীয়া ন্যায়াধীশ কেইগৰাকী হৈছে কে শেমা, দেৱাশিষ বৰুৱা, মালাশ্ৰী নন্দী, ন্যায়াধীশ মাৰ্লি ভেংকো আৰু অৰুণ দেৱ চৌধুৰী। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ সন্দীপ মেহতাই তেওঁলোকক শপত বাক্য পাঠ কৰোৱাব। জল জীৱন মিছনৰ অধীনত ৰাজ্যৰ গ্ৰাম্যাঞ্চলৰ 35,91,000 পৰিয়ালক সামৰি লোৱা হৈছে। সাংসদ প্ৰদ্যুৎ বৰদলৈ এটা লিখিত প্ৰশ্নৰ উত্তৰত জলশক্তি মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী প্ৰহ্লাদ সিং পেটেলে কয় যে যোৱা 4 বছৰত অসমৰ গ্ৰাম্যাঞ্চলৰ 52.61% নলযোগে বিশুদ্ধ খোৱা পানী লাভ কৰিছে। কেন্দ্ৰই প্ৰকাশ কৰা মতে এতিয়ালৈকে প্ৰায় 29 কোটি অসংগঠিত শ্ৰমিকে ই শ্ৰম পৰ্টেলত নাম পঞ্জীয়ন কৰিছে। লোকসভাত এটা প্ৰশ্নৰ লিখিত উত্তৰত কালি শ্ৰম আৰু নিয়োগ দপ্তৰৰ ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলীয়ে কয় যে ই শ্ৰম পৰ্টেল হৈছে দেশৰ অসংগঠিত শ্ৰমিকসকলৰ আধাৰৰ জৰিয়তে সত্যাসত্য নিৰূপণ কৰি প্ৰস্তুত কৰা এটা সামগ্ৰিক ৰাষ্ট্ৰীয় তথ্য ভাণ্ডাৰ। উল্লেখযোগ্য যে ই শ্ৰম পৰ্টেলক 2021 চনৰ আগষ্ট মাহত মুকলি কৰা হৈছিল। শ্ৰীতেলীয়ে লগতে কয় যে শ্ৰম পৰ্টেলত পঞ্জীয়নভুক্ত হোৱা লোকসকলৰ মাজত 1,77,777 জন প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানধন আঁচনিৰ অধীনতো পঞ্জীয়নভুক্ত। ভাৰতৰ G20 অধ্যক্ষতাৰ অংশ হিচাপে গুজৰাটৰ গান্ধীনগৰত আজি G20 সবলীকৰণ সন্মিলন আৰম্ভ হ'ব। কেন্দ্ৰীয় মহিলা আৰু শিশু বিকাশ মন্ত্ৰী স্মৃতি ইৰাণীয়ে এই সন্মিলন মুকলি কৰিব। মহিলা নেতৃত্বৰ বিকাশ, বহনক্ষম, সৰ্বাত্মক আৰু সমকক্ষ আন্তঃৰাষ্ট্ৰীয় অৰ্থনৈতিক বিকাশৰ সুনিশ্চিতকৰণ হৈছে দুদিনীয়া এই সন্মিলনৰ বিষয়বস্তু। G20 ৰাষ্ট্ৰগোট আমন্ত্ৰিত দেশ আৰু আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ বিশেষজ্ঞ, নীতি প্ৰস্তুতকাৰী আৰু অংশীদাৰসকলৰ বৃহৎ প্ৰতিনিধি দল এটাই এই সন্মিলনত অংশগ্ৰহণ কৰিব। 2022-23 বৰ্ষত অসমৰ উপৰি ছত্তীশগড়, ঝাৰখণ্ড, মধ্যপ্ৰদেশ, মহাৰাষ্ট্ৰ, ওড়িশা, তেলেংগানা,
উত্তৰ প্ৰদেশ আৰু পশ্চিমবংগত কয়লা উৎপাদন বৃদ্ধি পোৱা বুলি কেন্দ্ৰীয় চৰকাৰে প্ৰকাশ কৰিছে। কয়লা মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে কালি ৰাজ্যসভাত এটা লিখিত প্ৰশ্নৰ উত্তৰত এই বৰ্ষত সৰ্বাধিক কয়লা উৎপাদন হৈছে বুলি প্ৰকাশ কৰে। 2021-22 বৰ্ষৰ সৰ্বভাৰতীয় কয়লা উৎপাদন 14% অধিক বৃদ্ধিৰে 2022-23 বৰ্ষত 893 মিলিয়ন টনৰ অধিক হয়গৈ বুলি তেওঁ জানিবলৈ দিয়ে। আজিৰে পৰা দেশত ই চালান বাধ্যতামূলক কৰা হৈছে। কেন্দ্ৰীয় পৰোক্ষ কৰ আৰু শুল্ক বোৰ্ডে জনোৱা মতে যিকোনো বিত্তীয় বৰ্ষত 5 কোটিতকৈও অধিক বাৰ্ষিক টাৰ্ণ অভাৰসহ GST কৰদাতাই সকলো B2B সামগ্ৰী বা সেৱাৰ যোগানৰ বাবে বা দুয়োটাৰে বাবে অথবা ৰপ্তানিৰ বাবে ই চালান বাধ্যতামূলক কৰা হৈছে। ই চালানত চালান পঞ্জীয়ন পৰ্টেলৰ জৰিয়তে লাভ কৰা একক চালান ৰেফাৰেন্স নম্বৰ উল্লেখ থাকে। ই চালানৰ জৰিয়তে একক আৰু প্ৰামাণিক চালান লাভ কৰাৰ লগতে GST পৰ্টেলত আপোনা আপুনি ৰিপৰ্ট কৰাৰ সুবিধা আছে। ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজৰ 3খনীয়া এদিনীয়া ক্ৰিকেট শৃংখলাৰ তৃতীয়খন খেল আজি ত্ৰিনিদাদৰ টাৰোবাৰ ব্ৰায়ন লাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। ভাৰতীয় সময় অনুসৰি খেলখন সন্ধিয়া 7 বজাত আৰম্ভ হ'ব। উল্লেখযোগ্য যে টেষ্ট শৃংখলাত 1-0 বিজয় সাব্যস্ত কৰা ভাৰতীয় দলটোৱে এদিনীয়া শৃংখলাৰ প্ৰথমখন খেলত ৱেষ্ট ইণ্ডিজক 5 উইকেটত পৰাস্ত কৰিছিল। আনহাতে তৃতীয়খন খেলত ভাৰত ৱেষ্ট ইণ্ডিজৰ হাতত 6 উইকেটত পৰাজিত হৈছিল। দুয়োটা দলে অহা 3 আগষ্টৰ পৰা হ'বলগীয়া 5খন T20 আন্তঃৰাষ্ট্ৰীয় খেলত অৱতীৰ্ণ হ'ব। নয়ডাৰ গৌতম বুদ্ধ বিশ্ববিদ্যালয়ত চলি থকা এছিয়ান ইউথ আৰু জুনিয়ৰ ভাৰোত্তোলন চেম্পিয়নশ্বিপত অসমৰ বেদব্ৰত ভৰালীয়ে 2টা স্বৰ্ণ আৰু 1টা ৰূপৰ পদক জয় কৰিছে। ইয়াৰ পূৰ্বে জুনিয়ৰ শাখাত অসমৰ সিদ্ধান্ত গগৈয়ে 61 কিলোগ্ৰাম শাখাত 2টা স্বৰ্ণ আৰু 1টা ৰূপৰ পদক লাভ কৰিছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান আগশাৰীৰ বাতৰি কাকতত প্ৰথম পৃষ্ঠাত প্ৰকাশিত বাতৰিৰ চমু অৱলোকন আগবঢ়াইছে ভাস্বতী চক্ৰৱৰ্তীয়ে। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কাকতসমূহত ভিন ভিন বাতৰি শিৰোনাম দখল কৰিছে। ষ্টেণ্ডাৰ্ড চাৰ্টাৰ্ড বেংকৰ প্ৰতিবেদন মতে অহা 7 বছৰত ভাৰতীয় লোকসকলৰ আয় 70% বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে বুলি দৈনিক জনভূমি কাকতে মুখ্য বাতৰি প্ৰকাশ কৰিছে। এবছৰৰ ভিতৰত গৃহ ঋণৰ EMI 20% বৃদ্ধি হোৱাৰ বাতৰিক নিয়মীয়া বাৰ্তা কাকতে মুখ্য বাতৰি স্থান দিছে। 15-30% ধন ব্যয়ত ব্যৰ্থ শিক্ষা বিভাগ, এই শিৰোনাম দৈনিক অসম কাকতৰ। ৰাছিয়াই ইউক্ৰেইনৰ ওপৰত পাৰমাণৱিক আক্ৰমণৰ ভাবুকি প্ৰদান কৰাৰ বাতৰিক আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। অধিবক্তাসকলে গুৱাহাটী উচ্চ ন্যায়ালয় স্থানান্তৰ কৰাৰ সিদ্ধান্তৰ বিৰোধিতা কৰাৰ বাতৰিক আজি প্ৰায়বোৰ কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। অসমীয়া খবৰৰ শিৰোনাম ৰোহিংগা দালালৰ বিৰুদ্ধে অভিযান। এগৰাকী 10ম শ্ৰেণীৰ ছাত্ৰই আৰোহণ আঁচনিৰ অধীনত এদিনৰ বাবে শিৱসাগৰ জিলাৰ আয়ুক্ত হোৱাৰ সুযোগ লাভ কৰাৰ বাতৰিক দ্য চেণ্টিনেল কাকতৰ লগতে আন কেইবাখনো কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। দৈনিক অগ্ৰদূতৰ শিৰোনাম ন্যায়ালয়ৰ প্ৰশ্নৰ উত্তৰ নাই চৰকাৰৰ, আন ৰাজ্যৰ প্ৰসংগ আনি মণিপুৰৰ ঘটনাৰ বিচাৰ কৰিব নোৱাৰি মুখ্য ন্যায়াধীশ। অসমৰ নেমুৰ বিভিন্ন প্ৰজাতিৰ বিষয়ৰ গৱেষণামূলক এটি বাতৰিক দ্য আছাম ট্ৰিবিউন কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। হাৰিয়ানাৰ নুহত সংঘটিত অপ্ৰীতিকৰ ঘটনাৰ বাতৰিক অসমীয়া প্ৰতিদিনৰ লগতে আন কেইবাখনো কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। আজি প্ৰকাশিত আনকেতবোৰ বাতৰিৰ ভিতৰত আছে হাৰিয়ানা অভিমুখে অসমৰ পৰা বিদায় ফণীন্দ্ৰনাথ শৰ্মাৰ, কোকৰাঝাৰত অগপৰ সমষ্টিভিত্তিক বিশাল কৰ্মসভা, ৰাজ্যত বছৰি সৰ্পলংঘনত আক্ৰান্ত 42-45 হাজাৰ লোক ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন। ধন্যবাদ ভাস্বতী চক্ৰৱৰ্তী। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। ৰাজ্যত ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন আৰু অৰুণোদয় আঁচনিৰ সুবিধা গ্ৰহণ কৰা লোকসকলক একত্ৰিত কৰি আজিৰে পৰা প্ৰাৰম্ভিক জৰীপ। ৰাজ্যত আজিৰে পৰা নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ৰ অধীনত 4 বছৰীয়া স্নাতক শিক্ষাৰ পাঠ আৰম্ভ। অসমত ৰেল, বিমান আৰু পথ যাতায়াত ব্যৱস্থাৰ উন্নীতকৰণৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ 3,128 কোটি টকা আবণ্টন। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ স্থায়ী ন্যায়াধীশ হিচাপে আজি 5গৰাকী ন্যায়াধীশৰ শপত গ্ৰহণ। আৰু ত্ৰিনিদাদত আজি ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজৰ 3খনীয়া এদিনীয়া ক্ৰিকেট শৃংখলাৰ তৃতীয়খন খেল, দুয়োটা দলৰ মাজত অহা 3 আগষ্টৰ পৰা 5খন T20 আন্তঃৰাষ্ট্ৰীয় খেল। পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।